হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই আছে। আজি বহুত দিনৰ মূৰত মই ব্লগ ৰেবি খাব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু বহুত দিনৰ মূৰত আজি আহিলোঁ বিশেষ এটা কাৰণত, কাৰণ আমাৰ আজি এনিভাৰ্চেৰী 3 বছৰ হৈ গ'ল। কেনেকৈ মানে ভাল সুখ দুখৰ মাজেৰে 3 বছৰ কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ। আৰু যোৱা বছৰটো ইমানকৈ নহ'ল, কাৰণ যোৱা বছৰ আমাৰ খুচি সৰু আছিল, যিহেতু আমি অসমতে আছিলোঁ। আৰু এইবাৰো ইমান বিশেষ একো নহয়, মানে ঘৰত অলপ মানে আমাৰ ঢুকাইছে কেইদিনমান আগত মোৰ ঘৰৰে পেহীদেউ খুৰা, মানে পেহা আৰু পেহী। আৰু ঘৰতো দাদাৰো এক্সিডেণ্ট হৈছিলে। সেইটো কাৰণে ভাবিলোঁ ঘৰত ইমান এটা প্ৰগ্ৰাম নহ'ব আজি। সেইটো পিছতো হৈ থাকিব, যিহেতু আৰু আছে অহা বছৰো। এইটো বছৰ ইমানটো একো নাই স্পেচিয়েল, এনেকুৱা আৰু স্পেচিয়েল একো নাই। তথাপিও অলপ মনটো অলপ ভাল লাগে। আজি বিয়া দিন বহুত, আজি এটা স্মৃতি এটা জড়িত হৈ আছে, নহয় জানো? চবৰে এটা আজিৰ দিনটোৱে অলপ এটা স্পেচিয়েল হয়। ভাবিলোঁ কি কৰোঁ কি নকৰোঁ, তাকেই ভাবিলোঁ আমি মন্দিৰতে গৈ আহোঁ, ভগৱানৰ আশীৰ্বাদ লৈ আহোঁ, যিহেতু আমাৰ জীৱনটো আগলৈকে সুখ দুখ মাজেৰে আগুৱাই যাওক। তাৰ বাবে আমি বলক তেন্তে মই ওলাওঁ, আপোনালোকক দেখাই যাম বলক। পৰিক্ৰমা কৰি পেলাই আমি গুৰুদ্বাৰে দৰ্শন কৰিম। সেয়া খুচি আগতে শুই আহিছিলে গাড়ীত, সেইটো কাৰণে একো নকয় আৰু। এয়া হৈ গ'ল, আমি এতিয়া দৰ্শন কৰিম যাই পেলাই। দেখিছে মাছবোৰ দেখি একদম গোট খাই গৈছে, মানে দেখিয়েই ভাল লাগি গৈছে। ইমান সুন্দৰ দৃশ্য দেখিছেনে? ইমানবোৰ মাছ ৰঙা কালাৰৰ আছে। এয়া দেখিছে, খুচি যাবই নোখোজে একদম মাছবোৰক দেখি পেলাই। এয়া পিছৰ ভাগৰ দেখিছে, সুন্দৰ পৰিৱেশ। এয়া চাৰোবৰৰ কাষত এয়া, আৰু মাছবোৰো মানে দেখি পেলাই যাবই নোখোজে, একগোট খাই পেলাই একদম খুচিও উঠিব নোখোজে। খুব ভাল লাগে ইয়াত আহি পেলাই। খুচি খুব ভাল পাইছে আহল বহল জেগা দেখি পেলাই। ৰঙা কাৰ্পেট লগাই থৈছে। খুচি আহি পেলাই ভাগৰত টোপনি গ'ল, গাড়ীটো টোপনি গৈ আহিছিলে। আহি পেলাই কাপোৰ চাপোৰ চেঞ্জ কৰি ভালকৈ শুই গ'ল। এয়া মই আজি ৰাতি সাঁজৰ বাবে সৰিয়হৰ শাক বনাম। দেখিছে, বিলাহী পেষ্ট আৰু পিঁয়াজ নহৰু পেষ্ট কৰি থৈছোঁ। এয়া মই সৰিয়হ আৰু গোটা মুগ দালৰ সৰিয়হৰ দাল লগত মই সেইটো কুকাৰত দি পেলাই সিজাই লৈছোঁ। এয়া মই আদা নহৰু পেষ্টখিনি আগতে দি পেলাই লৰাই লৈছোঁ, যাতে লাগ নধৰে। ইয়াক অলপ 2 মিনিটমান এনেকৈ কৰাৰ পিছত পিঁয়াজখিনি ঢালি লৈছোঁ।
এনেকৈ পিঁয়াজখিনি অলপ লৰাই দিছোঁ যাতে ৰংচোৱা নহ'লে এতিয়া অলপ তাক লৰাই লওঁ। ইয়াতে মই চিম্পুলকৈ আজি খানাটি বনাম আপোনালোকক দেখাই যাম। এয়া হৈ গৈছে। ইয়াত মই অকল মছলা একো নিদিওঁ, ইয়াতে দিম মাত্ৰ হালধি গুড়ি আৰু নিমখ আৰু জলকীয়া গুড়ি। এয়া দেখিছে চিম্পুলকৈ বনাইছোঁ, একো মছলা চছলা ব্যৱহাৰ কৰা নাই। ইয়াতে বিলাহী দিছোঁ, 2টা বিলাহী দিছোঁ। তাৰপিছত এনেকৈ অলপ বিলাহীখিনি অলপ সিজোৱা হোৱাৰ পিছত দেখিব কালাৰ কিমান ধুনীয়া হৈছে। ইয়াৰ পিছতে মই সিজাই থোৱা সৰিয়হৰ শাক আৰু গোটা মুগ দালিখিনি মই ইয়াত ফ্ৰাই কৰি দিম। এইটো মই 1 চামুচ বেচন দিছোঁ যাতে অলপমান গোটা হয়। সেইটো আপোনালোকৰ মৰ্জি দিয়ে নিদিয়ে, সেইটো মই দিছোঁ আগতে দিওঁ। এয়া দেখিছে হৈ গ'ল। চব্জিখিনি খুব দেখিবলৈ ধুনীয়া হৈছে। আপোনালোকে খাই চাব, বনাই চাব। ইয়াৰ পিছত মই কাটি থোৱা ধনিয়া দি দিছোঁ, খুব ধুনীয়া লাগে। এয়া মাটি ৰুটিৰ লগত খায়ো ভাল লাগে আৰু চাউলৰ লগতো খাই ভাল লাগে। আপোনালোকে বনাই খাব, কেনে লাগে কমেণ্টত জনাব আৰু কেনে লাগিল ভিডিঅ'টো চাই কমেণ্টত জনাব। আজি ডিনাৰ এয়াই চিম্পুলকৈ বনাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে লাগিল কমেণ্টত জনাব। বাই, শুভৰাত্ৰি।